নমস্কার আপোনালোক সকলোকে পুনৰ এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছো বন্ধু-বান্ধৱীসকল আজি কিছুদিনৰ আগতে মোৰ চেনেলত লখিমপুৰৰ জুনমণি মহন্ত বৰাৰ এটা ভিডিঅ' আপলোড কৰিছিলোঁ য'ত তেওঁ এটা সুন্দৰ নৃত্য প্ৰদৰ্শন কৰিছিল সঁচাই বহুত বেছি ভাল হৈছিল নৃত্যটি আৰু আপোনালোকেও ইমান ধুনীয়াকৈ আদৰি লৈছিল বহুত ভাল লাগিল মোৰ সেই ভিডিঅ'টো জুনমণি বাইদেৱে তেওঁৰ ফেচবুক একাউণ্টত শ্বেয়াৰ কৰিছিল তেখেতে মোক চিনি পোৱা নাছিল তেখেতৰ বিষয়ে ইমান কথা জানো বুলি তেওঁ আচৰিত হৈছিল যেতিয়া কোনোবা এজন ব্যক্তিৰ বা মহিলাৰ কিবা এটা ভিডিঅ' বনাওঁ আমি কিছুমান তথ্য সংগ্ৰহ কৰিব লগা হয় যাতে আমি সকলোকে শুদ্ধ বা সঁচা যিটো হয় তাক দেখাব পাৰোঁ তেনেকৈয়ে জুনমণি মহন্ত বাইদেউৰ কিছুমান তথ্য সংগ্ৰহ কৰি মই সেই ভিডিঅ'টো আপোনালোকৰ বাবে আগবঢ়াইছিলোঁ আপোনালোকৰ মৰম আৰু আদৰ পাই আকৌ আজি এই ভিডিঅ'টো বনাবলৈ উৎসাহ পালোঁ আশা কৰিছোঁ এই ভিডিঅ'টিও আপোনালোক সকলোৱে আদৰি ল'ব বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ বাবে লৈ আহিছোঁ জুনমণি মহন্তৰ আন এটা নৃত্য আশা কৰিছোঁ আপোনালোক সকলোৱে নৃত্যটো খুব ধুনীয়াকৈ উপভোগ কৰিব এয়া আপোনালোকৰ সন্মুখত জুনমণি মহন্ত বৰাৰ সুন্দৰ নৃত্য জুনমণি মহন্ত বৰাৰ এই নৃত্যটো বাৰু আপোনালোকৰ কেনে লাগিল নিশ্চয় কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব দুগৰাকী কন্যা সন্তানৰ মাতৃ হৈও নিজৰ প্ৰতিভা ইমান সুন্দৰভাৱে ৰাইজৰ আগত দাঙি ধৰিছে সঁচাই ই এটা গৌৰৱৰ কথা মন কৰিলে সকলো কামেই সম্ভৱ নহয় জানো জুনমণি মহন্ত বৰা বাইদেউ এতিয়া যেন সকলোৰে চিনাকি হৈ পৰিছে বিভিন্ন ফেচবুক পেজৰ পৰা আমন্ত্ৰণ আহিছে এবাৰ লাইভ অহাৰ এই ক্ষেত্ৰত স্বামী জয়ন্ত বৰায়ো সহযোগিতা আগবঢ়াই আহিছে প্ৰতিদিনে জুনমণি মহন্ত বৰা কেৱল নৃত্যশিল্পীয়ে নহয় এগৰাকী অভিনেত্ৰী কণ্ঠশিল্পী আৰু মডেলতো তেওঁ প্ৰতিভা আমি নুই কৰিব নোৱাৰোঁ এখন ভিতৰুৱা গাঁৱৰ মহিলা হৈও ইমানখিনি গুণৰ অধিকাৰী সঁচাই ভাল লাগিছে তেওঁৰ প্ৰতিভা সকলোতে বিয়পি পৰক সকলোৱে তেওঁক চিনি পাওক আৰু নিজৰ গাঁওখনৰ লগতে নিজৰ ঘৰখনলৈ সুনাম কঢ়িয়াই আনক তাৰে কামনা কৰিলোঁ
গগরি বনবাধবি হকল আজি লৈ ভিডিওটো ইমানি আছিল যদি ভিডিওটো চাই অলপলো ভাল লাগিলে তেতিয়া হলে নিশ্চয় এটা লাইক কৰি দিব কমেন্ট কৰিব আৰু নতুন কোনোবা যদি বন্ধুয়ে মোৰ ভিডিওটো পুন প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে তেতিয়ালে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দি বেল আইকনটো টিপিবলৈ একেবাৰে নাপাহৰিব আৰু লগৰ বন্ধু-বান্ধৱৰ লগত ভিডিওটো শেয়ার কৰি দিব যিমান পাৰে তেতিয়ালে বন্ধুসকল আজি লৈ বাই বাই ধন্যবাদ জয় আই অসম